আপোনালোকৰ বেংক একাউণ্টত এদিন ৰাতিপুৱাই টুকুক টুকুক শব্দ শুনা পাব দহ হাজাৰ টকা টোপোন কৰি আমি ভৰাই দিম ঊনত্ৰিছ ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ কৰা বিকাশৰ যাত্ৰা অহা চৈধ্য তাৰিখে সামৰণি পৰিব এই সময়ছোৱাত অসমৰ চুকে কোণে আমি চৌব্বিছ হাজাৰ কোটি টকাৰ আঁচনিৰ শুভ উদ্বোধন নহ'লে আধাৰশিলা স্থাপন কৰিছোঁ যোৱা বছৰ এনেকুৱা আমি আৰু এটা বিকাশৰ যাত্ৰা হাতত লৈছিলোঁ আৰু তেতিয়াও আমি প্ৰায় ছাব্বিছ হাজাৰ কোটি টকাৰ আঁচনিৰ কাম হাতত লৈছিলোঁ যোৱা কেইদিনমান আগতে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া গুৱাহাটীলৈ আহিছিলে আৰু তেখেতে ষোল্ল হাজাৰ কোটি টকাৰ আঁচনি অসমৰ ৰাইজৰ বাবে উৎসৰ্গা কৰিছিলে যোৱা কেইদিনমান আগতে তেখেত যোৰহাটলৈ আহিছিল আৰু যোৰহাটত ওঠৰ হাজাৰ কোটি টকাৰ আঁচনি শুভ উদ্বোধন কৰিছিল অহাকালি তেখেতে নতুন দিল্লীৰ পৰা জাগিৰোডৰ এখন সভা সম্বোধন কৰিব আৰু সেই সভাত তেখেতে আৰু ত্ৰিছ হাজাৰ কোটি টকা আঁচনি ৰাইজৰ বাবে উৎসৰ্গা কৰিব অৰ্থাৎ আমি যদি গোটেইখিনি যোগ বিয়োগ কৰি চাওঁ তেতিয়াহ'লে আমি দেখা পাওঁ যে যোৱা দুটা মাহৰ ভিতৰতে অসমত প্ৰায় এক লাখ কোটি টকা আঁচনি হয় শুভ উদ্বোধন হৈছে নহ'লে আধাৰশিলা স্থাপন হৈছে আমাৰ ৰাজ্যত মই দুহেজাৰ এক চনৰ পৰা বিধায়ক হৈছোঁ বয়সে পঞ্চাছৰ দেওনা পাৰ কৰিছে আজিলৈকে আমাৰ ৰাজ্যত এই ধৰণৰ উন্নতি বিকাশ আৰু এই ধৰণৰ বিকাশৰ কৰ্মযজ্ঞ আমি কোনেও দেখা পোৱা নাছিলোঁ আজি আপোনালোকৰ মনত আছে যেতিয়া মই থাওৰা বিধানসভা সমষ্টিত নিৰ্বাচনৰ সময়ত আহিছিলোঁ মই ৰাইজক প্ৰতিশ্ৰুতি দিছিলোঁ যে থাওৰাত আমি এখন মেডিকেল কলেজৰ নিৰ্মাণ কৰিম আজি মই গৌৰৱেৰে সৈতে ইয়াত থিয় হৈ ক'ব পাৰোঁ যে অহা কেইদিনমানৰ ভিতৰতেই ইয়াত মেডিকেল কলেজৰ নিৰ্মাণৰ কাম আৰম্ভ হ'ব আৰু তিনি বছৰৰ ভিতৰত আমি নিৰ্মাণ শেষো কৰিম যি কথা আমি দিছিলোঁ ৰাইজৰ আগত সেই কথা আজি আমি আখৰে আখৰে পালন কৰিব পাৰিছোঁ আজি আমাৰ বাবে অনুষ্ঠ অত্যন্ত আনন্দৰ বিষয় যে তেৰ কোটি টকা বেৰে ডিমৰ ৰাইচাৰ গ্ৰাম্য ক্ৰীড়া ষ্টেডিয়ামখনো আজি আমি উদ্বোধন কৰিব পাৰিছোঁ ভা ধৰা হাইস্কুলত প্ৰাংগণত আঠ কোটি টকাৰে বি এড কলেজ আমগুৰিত দহ কোটি টকাৰে ক্ৰীড়া প্ৰকল্প দহ কোটি টকা বেৰে ধোদৰ আলিৰ পৰা বেলেংবাৰী মহান গাঁও হৈ ৰহদৈ আলিলৈ নিৰ্মাণ কৰা পথৰ শুভ আৰম্ভণি দিচাং বান্ধৰ সোপাৰে নঙলাপাৰ পৰা বাঁহগড়লৈ বগীবিল এলেকাৰ সুৰক্ষা আদি বিভিন্ন আঁচনিও আজি আমি এই সভাৰ পৰাই শুভ উদ্বোধন কৰিছোঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সপোনৰ আঁচনি জল জীৱন মিছনৰো আজি আমি বাসত্তৰখন পানী যোগান আঁচনি ৰাইজৰ বাবে মুকলি কৰিছোঁ শ্ৰদ্ধা ৰাইজ শিৱসাগৰ মেডিকেল কলেজৰ লগে লগে তেতিয়াৰ থাওৰা সমষ্টি আৰু আজিৰ ডিমৌ সমষ্টিত আমি ৰাস্তা ঘাট উন্নয়নৰ বাবে বহুতো আঁচনি হাতত লৈছিলো নিৰ্বাচনৰ সময়ত মই প্ৰতিশ্ৰুতি দিছিলোঁ যে খামুন ডিৰয় ঘাটৰ পৰা ডিমৌ হৈ ঢাইবাৰীলৈ যোৱা পথছোৱা বহলো কৰা হ'ব সবলীকৰণো কৰা হ'ব আজি এই সভাতে বিৰাশী কোটি টকা খৰচ কৰি পঁয়ত্ৰিছ কিলোমিটাৰ ৰাস্তাটোৰো আজি আমি ইয়াতে শুভ আৰম্ভণি কৰিছোঁ শ্ৰদ্ধা ৰাইজ ঠিক একেধৰণে দিশমুখৰ ফেৰীঘাটৰ পৰা নাজিৰা টাউন অ' এন জি চিলৈ আঠাইছ কিলোমিটাৰ পথৰ ভূমি পোজন এশ কোটি টকাৰে আৰু শিৱসাগৰ নগৰত ঊনৈছ কোটি টকাৰে পানী যোগান আমগুৰিত পোন্ধৰ কোটি টকাৰে পানী যোগান পৌৰসভাৰ আৱৰ্জনা নিষ্কাখন শিৱসাগৰত এটা সুন্দৰ তেৰ কোটি টকাৰে চাৰ্কিট হাউচ আৰু আমাৰ বিভিন্ন স্থানত আদৰ্শ অংগনবাদী কেন্দ্ৰৰো আমি ইয়াত আধাৰশিলা স্থাপন কৰিছোঁ অৰ্থাৎ ডিমৌত স্থাপন হ'বলগীয়া মেডিকেল কলেজখনক বাদ দি আজি আমি ইয়াতে তিনিশ তেইছ কোটি টকাৰ আঁচনিৰ শুভ উদ্বোধন কৰিছোঁ আৰু মেডিকেল কলেজত যদি আমি ধৰি লওঁ প্ৰায় এহেজাৰ কোটি টকাৰ আঁচনি আজি আমি শিৱসাগৰ জিলাৰ ৰাইজৰ বাবে ইয়াতে উদ্বোধন নহ'লে আধাৰশিলা কৰিবলৈ সক্ষম হৈছোঁ শ্ৰদ্ধাৰ ৰাইজ এই বিকাশৰ কৰ্মযজ্ঞ আমি ভৱিষ্যতলৈও চলাই ৰাখিব লাগিব মোৰ বিশ্বাস আপোনালোকৰ আশীৰ্বাদত দুই হাজাৰ পঁচিছ চনত আমি আকৌ এনেকে ত্ৰিশ চল্লিশ হাজাৰ কোটি টকাৰ আৰু আঁচনি হাতত ল'ম আৰু ৰাইজৰ মাজলৈ আকৌ আহিম বিকাশৰ কৰ্মযজ্ঞ আমাৰ অসমখনত আমি চলাই ৰাখিম ইয়াৰ উপৰিও শিক্ষামন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়া উপস্থিত আছে আমি এটা নতুন আঁচনি হাতত লৈছোঁ যে আমাৰ যিমান হাইস্কুল আছে যিমান হায়াৰ ছেকেণ্ডাৰী স্কুল আছে প্ৰতিটো হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰী স্কুলক আমি সাত কোটিৰ পৰা ন কোটি টকা দি আমি অসমৰ প্ৰতিখন হাইস্কুলত বনবস্কো ছেণ্ট মেৰিজতকৈও আমি ধুনীয়াকৈ নিৰ্মাণ কৰিব খুজিছো আজি আমাৰ বিধায়কসকলে ইতিমধ্যে প্ৰায় পাঁচশখন হাইস্কুলৰ আধাৰশিলা স্থাপন কৰিছে অহা বছৰ আমি আৰু এহেজাৰ দুহেজাৰ স্কুলত আমি নিৰ্মাণৰ বাবে হাতত ল'ম শ্ৰদ্ধাৰ ৰাইজ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আশীৰ্বাদত আজি আমাৰ ৰাজ্যখন চাৰিওফালে আগবাঢ়ি গৈছে শিৱসাগৰ জিলাৰ ছাব্বিছখন চাহ বাগিচালৈ আজি আমি ছাব্বিশখন এম্বুলেঞ্চো আগবঢ়াইছোঁ আজি আপোনালোকে দেখা পাইছে যে এই গোটেই কাম কাজ বিলাক আমি যিটো গতিত আগুৱাই লৈ গৈছো যিটো গতিত কাম কাজৰ পৰিচালনা কৰিছো অসমত যি ধৰণে শান্তিৰ এটা নতুন যুগৰ সৃষ্টি হৈছে মই বিশ্বাস কৰো যে আজি আজিৰ পৰা কেইবছৰমানৰ ভিতৰতেই আমাৰ অসমখন ভাৰতৰ ভিতৰতে এখন সৰ্বশ্ৰেষ্ঠ ৰাজ্যত পৰিণত হ'ব তাত মোৰ কোনো সন্দেহ নাই শ্ৰদ্ধা ৰাইজ আপোনালোকে মনত পেলাওক আমাৰ চৰকাৰখনৰ বয়স কিমান দুবছৰ আঠ মাহ একৈছ চনৰ দহ মেট আমি শপত গ্ৰহণ কৰিছিলোঁ শপত গ্ৰহণৰ পিছতেই কভিড আৰু কভিডৰ সৈতে আমি যুদ্ধ কৰিছিলোঁ ঘৰে ঘৰে ভেকচিন প্ৰদান দুৰ্ভগীয়াজনক চিকিৎসা প্ৰদান আঠ মাহ সময় আমাৰ পাৰ হৈ গৈছিলে দুবছৰ আমি কাম কৰিব পাৰিছিলোঁ কঠিন পৰীক্ষাৰ মাজেৰে আমি পাৰ কৰিছিলোঁ মই যেতিয়া নিৰ্বাচনৰ সময়ত ৰাইজক কৈছিলোঁ যে আমাৰ চৰকাৰ শাসনলৈ আহিলে এক লাখ ল'ৰা ছোৱালীক চৰকাৰী চাকৰি দিম মোকো কোনেও বিশ্বাস কৰা নাছিলে মোৰ নিজৰ ওপৰতো বিশ্বাস নাছিলে দলৰো বিশ্বাস নাছিলে যে আমি সঁচাকৈ এক লাখ চাকৰি দিব পাৰিম কিন্তু অসমৰ ৰাইজৰ আশীৰ্বাদত আজিৰ দিনটোলৈকে আমি সাতান্নব্বৈ হাজাৰ ল'ৰা ছোৱালীক আমি চৰকাৰী চাকৰি দিবলৈ সক্ষম হ'লো আৰু তাতকৈ ডাঙৰ কথা অসমত চাকৰিৰ নামত যিখন দালালৰ বজাৰ চলি আছিল সেই দালালৰ বজাৰখনো আমি সদায় কাৰণে বন্ধ কৰি দিবলৈ সক্ষম হলো এতিয়া চৰকাৰী চাকৰি মেধাৰ ওপৰত হয় চৰকাৰী চাকৰি মেৰিটৰ ওপৰত হয় চৰকাৰী চাকৰি পঢ়া শুনা কৰিলে পাই কাকো এটকাও ঘোঁচ দিব নালাগে আৰু তিনি হাজাৰ চাকৰি কেইটামান দিনৰ পিছত এই তিনি হাজাৰ চাকৰিও দিয়া শেষ হৈ যাব আমাৰ দায়িত্ব তথাপিতো শেষ হৈ নাযায় আমি সিদ্ধান্ত লৈছো যে যিদিনাখনেই এক লাখ চাকৰি দিয়া শেষ হ'ব সেইদিনাখনেই আমি আৰু নতুন পঁয়ত্ৰিশ হাজাৰ চাকৰি দিয়াৰ কাম আমি হাতত লওঁ এক লাখৰ প্ৰতিশ্ৰুতি আছিলে এক লাখ পঁয়ত্ৰিছ ভগৱানে কৰিলে ডেৰ লাখো পাৰ হৈ আমি গুচি যাম তেনেকে আজি আমি হাতত কৰ্মযজ্ঞ হাতত লৈছোঁ শ্ৰদ্ধাৰ ৰাইজ যেতিয়া আমি মানুহক কৈছিলো যে আমাৰ চৰকাৰে অৰুণোদয় আঁচনি ৰূপায়ণ কৰিব বিৰোধী পক্ষই আমাক কি কৈছিলে যে ইলেকশ্যনৰ কাৰণে অৰুণোদয় ইলেকশ্যন হোৱাৰ পিছত অৰুণোদয় বন্ধ হৈ যাব আজি আঠশ টকাৰ অৰুণোদয় চাৰে বাৰশ টকা হল নিৰ্বাচনৰ আগতে ওঠৰ লাখ মহিলাই অৰুণোদয় পাই আছিলে আজি আঠাইশ লাখ মহিলাই অৰুণোদয় পায় আৰু এই বছৰৰ ভিতৰতে আৰু তিনি চাৰি লাখ মহিলাই অৰুণোদয় আঁচনি পোৱা পোৱাৰ বাবে যোগ্যতা লাভ কৰিব শ্ৰদ্ধাৰ ৰাইজ মানুহৰ হাতত ৰেচন কাৰ্ড নাছিলে যোৱা দুটা বছৰৰ ভিতৰত আমি বিয়াল্লিছ লাখ লোকক ৰেচন কাৰ্ড প্ৰদান কৰিলোঁ ইলেকশ্যনৰ আগতে মই মিটিঙত আহিলে সকলোকে সুধো যে ৰেচন কাৰ্ড কাৰ কাৰ আছে হাত ডাঙক কোনোবাই দাঙে আধাই নাডাঙে এইকেইদিন মই ৰাইজক সুধি আছো যে কাৰ কাৰ ঘৰত ৰেচন কাৰ্ড আছে হাত ডাঙক প্ৰায় সকলোৱে হাতখন দাঙি দিয়ে ইয়াতো কাৰ কাৰ ঘৰত ৰেচন কাৰ্ড আছে হাত দাঙকচোন সকলোৱে হাত ডাঙক যাৰ যাৰ ঘৰত ৰেচন কাৰ্ড আছে এতিয়া আপোনালোকে চাওক যে ৰেচন কাৰ্ড আগতে যেতিয়া মই কৈছিলো আধাই হাত দাঙিছিল আধাই হাত দাঙা নাছিলে এতিয়া আকৌ যদি মই সুধো অৰুণোদয় কাৰ্ড কাৰ্ড তাত আছে আধাই হাত দাঙিব আধাই হাত নাডাঙে মই আপোনালোকক অনুৰোধ কৰিছো কাৰ কাৰ ঘৰত অৰুণোদয় আছে হাত দাঙি দিয়কচোন এতিয়া আপোনালোকে ৰেচন কাৰ্ডত যিমানে হাত উঠালে অৰুণোদয় কিয় কমকৈ হাত উঠালে ৰেচন কাৰ্ড পালো অৰুণোদয় পোৱা নাই এইবাৰ আমি সিদ্ধান্ত লৈছো যে লাহে লাহে যিমান পৰিয়ালৰ ঘৰত ৰেচন কাৰ্ড আছে প্ৰত্যেকটো পৰিয়ালকে আমি একোটাকৈ অৰুণোদয় দিয়াৰ কাম হাতত লওঁ ভাত খাই অহা নাই যদিও বল আছে যদি ডাঙৰ কৰি হাত চাপৰিব যায় দিয়ক অলপ ভাত খাই নাহিলে অলপ কমি থাকে কিন্তু তথাপিতো হয়নে নহয় এতিয়া আপোনালোকে চাওক যে যাৰ ঘৰত ৰেচন কাৰ্ড আছে তেওঁলোকে অৰুণোদয় পাব অলপ দিন লাগিব কিন্তু কৰিম যাৰ ঘৰত অৰুণোদয় আছে ৰেচন কাৰ্ড আছে তেওঁলোকে প্ৰধানমন্ত্ৰী আৱাস যোজ প্ৰধানমন্ত্ৰী আয়ুস্মান ভাৰত পাব মুখ্যমন্ত্ৰীৰ আয়ুষ্মান ভাৰত পাব পাঁচ লাখ টকাৰ চিকিৎসা বিনামূলীয়া হ'ব তাৰপিছত ৰেচন কাৰ্ড থাকিলে উজলা গেছো পালে উজলা গেছ পোৱা মানে কি যে বজাৰতকৈ প্ৰত্যেক মাহত তিনিশ টকা কম মূল্যত আমি গেছ কিনিবলৈ পাম এইবাৰ মোৰ মনত আৰু এটা ইচ্ছা আছে যে আমাৰ প্ৰতিটো পৰিয়ালতে এজন এজন মুৰব্বী মানুহ থাকে সেই মুৰব্বী মানুহজনৰ ইনকামৰ ওপৰতে পৰিয়ালটো পৰিচালনা হয় যদি কিবা কাৰণত সেই মানুহজনৰ মৃত্যু হয় পৰিয়ালটো চলিব নোৱাৰা হয় সেইকাৰণে এইবাৰ আমি ঠিক কৰিছো যে ৰেচন কাৰ্ড থকা পৰিয়ালৰ মুৰববীজনৰ নামত এটা আমি বীমা কৰিম বীমাৰ প্ৰিমিয়াম ৰাইজে দিব নালাগে চৰকাৰে বীমাৰ প্ৰিমিয়াম দিব কিন্তু দুৰ্ঘটনা হ'লে মৃত্যু হ'লে পৰিয়ালটো উপকৃত হ'ব তাৰ মানে ৰেচন কাৰ্ড হ'ল বিনামূলীয়া চাউল পালোঁ ৰেচন কাৰ্ড থকা ঘৰতেই অৰুণোদয় হ'ল চাৰে বাৰশ টকা পালোঁ সেইটো পৰিয়ালতেই প্ৰধানমন্ত্ৰীৰ আয়ুস্মান ভাৰত পালে মুখ্যমন্ত্ৰীৰ আয়ুস্মান অসম পালে পাঁচ লাখ টকাৰ বিনামূলীয়া চিকিৎসা হ'ল সেইটো ঘৰতেই গেছৰ দাম বজাৰতকৈ তিনিশ টকা কমত আহিলে আৰু সেইটো ঘৰৰে পৰিয়ালৰ মুৰব্বীজনক আমি ইঞ্চুৰেঞ্চ কৰিলো প্ৰিমিয়াম ৰাইজে দিব নালাগে প্ৰিমিয়াম চৰকাৰে দিলো তাৰমানে আপোনালোকে চিন্তা কৰক এখন ৰেচন কাৰ্ডৰ পৰা আমাৰ কিমান লাভ হ'বৰ বাবে গৈ আছে এই আঁচনিবিলাক এফালে বিকাশ জিলাই জিলাই মেডিকেল কলেজ অসম মালাৰ ৰাস্তা ইঞ্জিনিয়াৰিং কলেজ ষ্টেডিয়াম হাইস্কুল হায়াৰ ছেকেণ্ডাৰীক উন্নতকৰণ লগত ডেৰ লাখ এক লাখ চৰকাৰী চাকৰি লগতে আমাৰ যুৱক যুৱতীসকলৰ বাবে আত্মনিৰ্ভৰশীল অসম আঁচনি আৰু তাৰ লগত আমাৰ নতুন পৰিকল্পনা যে ৰেচন কাৰ্ড য'ত অৰুণোদয় ত'ত অৰ্থাৎ আমাৰ নিম্ন মধ্যবিত্ত আৰু দুখীয়া পৰিয়ালটোৱে অন্ততঃ মাহটো চলাৰ কাৰণে কিছু হ'লেও চৰকাৰৰ পৰা সুবিধা লাভ কৰিব এইখিনি কৰাৰ পিছত এতিয়া আমাৰ নতুন আৰু এটা ইচ্ছা সেই ইচ্ছাটো হ'ল যে আমাৰ বাইদেউসকলক লাখপতি বাইদেউ বনাব লাগে ইচ্ছা আছেনে নাই লাখপতি বনিব কাৰ কাৰ ইচ্ছা নাই হাত ডাঙক কাৰ কাৰ ইচ্ছা নাই হাত ডাঙক আৰে কোনেও হাত নাডাঙে আচ্ছা কাৰ কাৰ ইচ্ছা আছে এইবাৰ হাত ডাঙক আচ্ছা ফৰ্মবিলাক জমা দিলে নে নাই কোনে কোনে জমা দিলে হাত উঠক আচ্ছা যিসকলে ফৰ্ম জমা দিলে তেওঁলোকৰ আমি এতিয়া ফৰ্মখিনি পৰীক্ষা কৰিম বেলেগ একো নকৰোঁ তিনিটা চাৰিটাতকৈ বাচ্ছা বেছি হ'ব নালাগে আৰু হ'ব নহয় ইমানে আৰু একো নাই এইখিনি পৰীক্ষা কৰাৰ পিছতে আপোনালোকৰ বেংক একাউণ্টত এদিন ৰাতিপুৱাই টুকুক টুকুক শব্দ শুনা পাব দহ হাজাৰ টকা টোপোন কৰি আমি ভৰাই দিম পোৱাৰ পিছত আমি সকলোৱে কিবা নহয় কিবা এটা কাম হাতত ল'ম গ্ৰুপ হিচাপেও ল'ম ব্যক্তি হিচাপেও ল'ম দহ হাজাৰ টকাটো দি আমি কিবা এটা কাম কৰিম তাৰ পিছত যিসকলে দহ হাজাৰ টকাৰ কাম ভাল কৰি কৰিব তেওঁলোকৰ বেংক একাউণ্টত আমি আৰু পঁচিছ হাজাৰ টকা সোমাই দিম পঁচিছ হাজাৰ টকাটো যে কম হাত চাপৰি বিশ্বাস হোৱা নাই নেকি হাত চাপৰি মাৰক দহত ইমান জোৰে মাৰিলে পঁচিছত ইমান কম মাৰিলে দহটোত বিশ্বাস কৰে পঁচিছটোত কৰিব নোখোজে বিশ্বাস হয় নে চিন্তা কৰিব নালাগে কিন্তু পঁচিছ হাজাৰ টকাৰ চাৰে বাৰ হাজাৰ বেংকক ঘূৰাই দিব লাগিব চাৰে বাৰ হাজাৰ ঘূৰাই দিব নালাগে এইটো চৰকাৰে আপোনালোকৰ একাউণ্টত ডাইৰেক্টলি দি দিব দহ হাজাৰ হ'ল পঁচিছ হাজাৰ হ'ল পঁয়ত্ৰিছ হাজাৰ পঁয়ত্ৰিছ হাজাৰ টকা দি কাম কাজ কৰিলে আমাৰ এইমাত্ৰই লাখপতি বাইদেউ দুগৰাকীয়ে মোক লগ কৰিলে বাকী বাইদেউসকলো লাখপতি হ'ব পাৰিব যিসকলে নোৱাৰে তেওঁলোকৰ বেংক একাউণ্টত আৰু দহ বিছ হাজাৰ ভৰাই দিম মুঠতে লাখপতি কৰিহে দিম যে আপোনালোকে প্ৰত্যেকবাৰে মেট্ৰিকৰ ৰিজাল্ট দিয়াৰ পিছত চাব যে পাঁচ লাখ মান ল'ৰা ছোৱালীয়ে মেট্ৰিকত পৰীক্ষা পাছ কৰে কিন্তু যেতিয়া কলেজত আমি নামভৰ্তি চাওঁ তেতিয়াহ'লে দেখা পাওঁ যে ইমান ল'ৰাক ছোৱালী কলেজলৈকে নাযায় তাৰমানে মেট্ৰিক পাছ কৰাৰ পিছতেই বহুত ল'ৰা ছোৱালীয়ে শিক্ষা এৰি দিয়ে তাৰমানে কি হয় আমাৰ মানৱ সম্পদৰ ক্ষতি হয় মই যদি কওঁ কলেজত আহক দেউতাক মাকৰ টকা পইচাৰো কথা আছে এডমিশ্যনৰ ফিজ দিব লাগে অহা যোৱা ভাড়া দিব লাগে কিতাপ কিনিব লাগে ল'ৰাটোক কলেজত পঠালেও ছোৱালীজনীক পাৰিলে ভাল দৰা এটা চাই বিয়া দি দিয়ে আৰু কিছুমান দেউতাক মাকে কষ্ট কৰি হ'লেও ছোৱালীজনীক কলেজলৈকে পঠায় শিক্ষামন্ত্ৰী আৰু মই আলোচনা কৰি দেখিছোঁ যে যিমান ল'ৰা ছোৱালীয়ে বিশেষকৈ ছোৱালীয়ে মেট্ৰিক পাছ কৰে আধা ছোৱালী কলেজত নাযায় এইবাৰ আমি এটা নতুন আঁচনি হাতত লৈছো চাইকেল আছেই স্কুটি আছেই বিনামূলীয়া নামভৰ্তি আছেই এইবাৰ আমি সিদ্ধান্ত লৈছো যে মেট্ৰিক পাছ কৰি যিমান ছোৱালীয়ে কলেজ বা হায়াৰ ছেকেণ্ডাৰীত নাম লগাব তেওঁলোকৰ বেংক একাউণ্টত আমি দহ হাজাৰ টকা ভৰাই দিম যাতে ছোৱালীজনীৰ পৰীক্ষাৰ পঢ়াৰ দায়িত্ব চৰকাৰে ল'ব পাৰে হায়াৰ ছেকেণ্ডাৰী পাছ কৰি যদি ডিগ্ৰীত নাম লগাই আমি চাৰে বাৰ হাজাৰ টকা দিম আৰু যদি ডিগ্ৰী পাছ কৰি ডিব্ৰুগড় ইউনিভাৰ্চিটি শিৱসাগৰ ইউনিভাৰ্চিটি গুৱাহাটী ইউনিভাৰ্চিটিত নাম লগাই আমি পোন্ধৰ হাজাৰ টকা দিওঁ এতিয়া কিছুমানে মোক কৈছে যে ল'ৰাবিলাকক দাদা নিদিয়ে নেকি মই ক'লোঁ ৰস আমিতো ল'ৰাৰ পেটৰ পৰা জন্ম হোৱা নাই ছোৱালী পেটৰ পৰাহে জন্ম হৈছোঁ কোনোবা ইয়াত আছে নেকি ল'ৰাৰ পেটৰ পৰা জন্ম হোৱা আছে কোনোতো নাই সেইকাৰণে মই ভগাই লৈছোঁ মই কি ভগাই লৈছোঁ যে ল'ৰাটোক পঢ়োৱাৰ দায়িত্ব দেউতাক মাকৰ আৰু ছোৱালীজনীক পঢ়োৱাৰ দায়িত্ব মামাৰ অৰ্থাৎ ছোৱালীক জনীক চৰকাৰে পঢ়াব ল'ৰাজনক দেউতাক মাকে পঢ়াব আৰু আমি যিমান ল'ৰা ছোৱালী মেট্ৰিক পাছ কৰিছে সিমান ল'ৰা ছোৱালীক আমি কলেজত নিব লাগিব নাৰ্ছিং স্কুলত নিব লাগিব স্কিল ডেভেলপমেণ্টত নিব লাগিব সকলোকে আমি একোটা উপযুক্ত মানৱ সম্পদ কৰি নিৰ্মাণ কৰিব লাগিব শ্ৰদ্ধাৰ ৰাইজ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া গুজৰাটৰ তেখেতে যোৰহাটত আহিছিল তেখেতে দুটা ডাঙৰ শব্দ কৈ গৈছিল বিকাশ ভি বিৰাচত ভি তাৰমানে কি যে বিকাশো হ'ব আৰু ঐতিহ্যৰো ৰক্ষা হ'ব বিকাশ ভি ভি আপোনালোকে চিন্তা কৰক বহুত চৰকাৰ আহিলে বহুত চৰকাৰ গ'ল মই অসমৰ পোন্ধৰ নম্বৰ মুখ্যমন্ত্ৰী তাৰমানে মোৰ আগত চৈধ্যজন অসমৰ মুখ্যমন্ত্ৰী আছিল তাৰমানে চৈধ্য